হয় পানির উপর ঠেলটি কেনকে যাবো ময়ে ঠেল পেলাবো কি এটা কই মাছ কত যাই দেখা যাব বুক চিনি পোয়া নাই রাতি পোয়াটা ঝাড়খান পাতিল এটা ডলকি নাও নালগিলে এ তুই গা ডলকি না কত লাগবো এমান নষ্ট বাদ এই বানপানীর সময়ত গাঁৱৰ মানুহ বুলি এই জালখান পাতি বুমেৰিয়া মাছ দুটামান খাওঁ বোলো নাই অলি লেঙি জালখান পাতিছিলোঁ নৰা লেঙিহে জাল হ'ল যায় এইখন নৰা লাগি আছে নে মাছে কাৰোবাৰ খালৰ পৰা ওলাই আহিব লাগে বুলি সুধিয়ে পোৱা নাই মাছ দুটামান বোলো খাওঁ এই দেউতা মালটোও খাই আহিলোঁ নিচাহে ফাটিল দেখোন বাদ দি জাতি চাবা আহিম দে এমুখা পানীত বেছি গা গালে থাকিলে খোজাতি ধুৱে এইখন নাচে কি এটা মাছ নাই কি ভমভঙীয়া বাটেই বাপৰে বাপ ইমান ধুনীয়া পৰিৱেশ মই জানা আগতে এনেকুৱাকে বানপানী হোৱা দেখাই নাই হয় নেকি অ' বৌ আমাৰ ইয়াতে বানপানী হৈয়ে থাকে ৰবা ৰবা এই দাদাৰ এজন হে ক'ত গ'ল মানে নকৈছো আৰু ক'ত যে ঘূৰি থাকে নহয় বোলাচোন বোলা বিচাৰি লৈ আহোগৈ যৌ যৌ ইয়াতে জাল পাতিলে মোৰ কাম নাই ভু পানীও বাঢ়িবা ধৰিছে ক্ৰমান্বয়ে উজিয়াই আহি আছে পানীও ইয়াতে পাতিলে মাছ নালগে বেলেগত পাতবা লাগবই এতিয়া কই মাছ ক'ত যাই দেখা যাব মোক চিনি পোৱা নাই ৰাতিপুৱাৰপৰা জালখান পাতিলোঁ এটা ডলকি নাও নালগিলে এই তুইগাত ডলকি না ক'ত লাগবই এমান নষ্ট বাদ ইয়াতে পাতি থৈছোঁ ইয়াতে এটা মাছ সলকি যাবা নৰবোৱেই কমভঙীয়া বাটত লাগিয়ে ধৰিব গোটেই মুখত মাছ মদে দিয়া মাল খালো কি বাহে বকছো টেনচনত বৰষুণে দিয়া মাল খালো আৰু আপুনি পাগল হৈছে নেকি ৰাস্তাতে এখন লগাই থৈছে যে কিয় মানুহ কেনেকে যাব ভাগমতি অলপ পিছত ইফালে দি বানপানী আহে নহলি ভাগন নাপা হাতী ঘৈণাকে মাকে যোৱা বছৰ দেখা নাই কি মস্ত পিয়াহান পিয়াহান ভকুৱা মাছ ধৰিলা এইকাৰণে ইয়াতে পাতি থৈছো মাছ কিন্তু ইফালে দিয়া যাব আপোনাৰ মাথাত একেবাৰে একো নাই মদ খাই থাকিল যে সৰুৰ পৰা সেইকাৰণে পঢ়া শুনাত ধান্দা নাই সেইকাৰণে আজি এইবোৰ আইডিয়া আহিছে নন চেন্স বুলি নকবি দে বুটু মই ফুল চেন্স নন চেন্স মানুহ এনেকৈ ৰাস্তাত মাছ অহা জেগাত জাল নাপাতে মই এইটো গম পাইছোঁ এইখিনি জেগাত মাছ লাগব সেইকাৰণে মই ফুল চেন্স আপুনি কি মানুহে বানপানীটো এতিয়ালৈ হোৱাই নাই বানপানী আহিব বুলি কোনোবা এনেকৈ আগতীয়াকৈ জাল পাতি থয়নে বাৰু এই দেউলা খালত দেখা নাই যেনেকৈ খুটি মাৰি থৈ দোকান নেদা লাগি সেনেকৈ মই জালখন পাতি থৈছোঁ ইত্যাদি বঢ়িয়া আইডিয়া লগিছে অলপ পিছত চাই থাক এইয়া অলপ অলপকৈ আহি আছে পানীটো তেতিয়া পাতিছিলোঁ খাৰ গাঁঠি আছিল এতিয়া এই গাঁঠি পাইছি আহি দুটাই লগ হৈ মোৰ মাথাটো খালে বুজিছানে আপুনি যদি পঢ়া শুনা কৰিলে হয় নহয় আজি এই গতি নহ'লে হয় এই বুজো কি হওক পঢ়াৰ কথা ক'ব আহিছ হে মই আগৰ দিনৰ পিউ পাছ লাষ্টৰ পৰা মই এক নম্বৰ আহিছিলোঁ চবতে সেনেকুৱা কথা নক'বি নিজে কিমান পাছে আৰু ক্লাছত নম্বৰ কিমান আছিল মই সৰুৰ পৰাই বহুত স্মাৰ্ট আছিলোঁ আৰু মোৰ ৰোল নাম্বাৰ প্ৰত্যেকটো ক্লাছতে 1 আছিলে বাপ বউ ইমান পঢ়িব পাৰিছিলি সেইকাৰণে তো স্মাৰ্ট স্মাৰ্ট কথা গিলা ক স্মাৰ্ট স্মাৰ্ট কথা কলিও নহয় ক্লাছত ল'ৰা ছোৱালী কিমান আছিল ল'ৰা ছোৱালী বাৰু দুটাই আছিলোঁ আমি দুটা ছোৱালী এই দুটা ছোৱালীৰ ভিতৰত নিজে এক নম্বৰ আমি কিবা শুনবা লাগে দুপকৰ দুৰ্বক মুখা দুটা ছোৱালীৰ ভিতৰত এক নম্বৰ হৈছা তাকে ফিটাহি মাৰি কথা কৈছা মোৰ লগত চাবিনা লাষ্টৰ পৰা এক নম্বৰ আছিলোঁ যদিও চব কথা জানো মই হ'ব দিয়ক মই এনেও স্মাৰ্ট আপুনি এতিয়া জিতি ক'লে নহ'ব এই মই জিতি কথা নাই এই মাইনা বৌৰে কবি অলপমান চাইছো যৌ এই জেগাত জালখন পাতছো এটা পাক খালী নোহোৱাকে মাছ লাগব লাগব চাবা আহোঁহে ৰ চৰি থৈ নাযাওঁতে দাই ধৰ ধৰকে থাকিব আহোঁ মানুহে চাই দি যাওঁ অলপ ভয় হৈ যায় নিচা ফাটি গেলে আমি নহলি ফেল বনাওঁ দে কি কৰিব লাগে বনাব লগা হ'ল ফেল কি ধুনীয়াকে উঠি ফুৰিব পাৰিম নহয় ফেল এইটো কি বস্তু অ বৌ নৌকা দি নৌকা ইউ মিন জাহাজ অ অ সেনেকুৱা অ মই
মই একলাই বনাব নোৱাৰো কিন্তু তহঁতেও লাগিব লাগিব মোৰ লগত অ লাগি দিম দে মই নোৱাৰো দে মই কিটো উঠিম এই বানপানী আহো আহো হৈ আছে কেতিয়া টিঙৰ মুঢ়া পাই হত না পাই অ হেই গামে আমি ফেলখান সাজি লওঁ ধুনীয়া মনে থোৱা ভাল হ'ব জু জু এই জু অ আ বাবা লটান ওই বাপৰে কি উজনে এই হুঁচা এই নৰা নৰা পানীত পৰি আছে নহয় তাকো মস্ত উজন এডাল কলগাছৰ এই মই বুঢ়া গাড়ীখন লৈ আহি যায় তহঁতে ইয়াতে থাক দেই কলগাছ কিন্তু কোনোবাই কিনি হলিও লৈ যাব বহুত দাম হৈছে অ দাদা যা যা কাকো নেদি এই তিৰচাল তহঁতে চাই আছা মুখ মেলি কিমান কষ্ট হৈছে দেখিছা নাই বান্ধ দিওঁতে আমাৰতো ট্ৰেক্টৰ নাই এখন গাড়ী দিয়ে টানিব লাগিব হ'ব দে বুঢ়াকে থাকি পালে গাড়ী এই গাড়ী একেটানে উঘেৰি লৈ কলগাছডাল এই তহঁতে চাবি দেই হাতিডালি নেকি কবা নলোৱা লাহে লাহে বুঢ়াহী কঠল বুঢ়াহী মানুহ ঘৰত দিকি উঠ এই তই পিলপিলীয়া মানুহ আগত দিকি যা চাবি আকৌ ইয়াতে ভিজা মিকুলি হম বঢ়িয়া বঢ়িয়া এ হে কেনে টাউনৰ জীয়া জাহাজতহে উঠা কিন্তু ভেলত উঠেছো চাও বহি মানে সোমেলো ঐ চাবি আকৌ কাণত চিনাযো সোমে যাব কেনে লাগছি ভাল লাগছিনে নাই উঠি চাবি নাই ভালকৈ উঠি থাক কৰবি আকৌ চাবি ঐ ভেল আনিম গৈ পুতুত লাগি পদু মই উঠি কে নেপাইছা প্ৰথম প্ৰথম চাবি আকৌ তাই পৰিব লাগিলে ঢোকা ঢোকা পানী খাব যৌ যৌ মাৰে ঘৰত যাম যৌ এৰি পুতু কিনো ইনকে দেওনা ভাঙা বগুলা থাকা দিছ গাঁৱত এইবিলাক বানপানী হলি এইবিলাক পৰিস্থিতি সন্মুখীন হৈয়ে থাকবি ভাগ্য ভাল ঘৰত উঠা নাই দেখিহে ঘৰত উঠিলি ইয়াতে নহয় গোটেই একেবাৰে কলৰ ওপৰতে ঘৰ বান্ধি লবা লাগব হয় নেকি মই দি চাওঁ দিয়ক দে দি থাক টাউনৰ জীয়াটো যাকে মন যায় তাকে কৰি থাক মুঠতে ফেলৰ পৰা নপল্লিয়ে হ'ল মাজত লাগি এই কাবাৰ কুঁৱলিঙি জাল আছে যদি চাও এই ৰাতি সাজটো ইনকে হল হয় অ বঢ়িয়াকে লৈ যাব পালো হে মাছিতা যৌ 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 বঢ়িয়া লাগছি বাবা হেৰি শুনিছে ইমান লাহে লাহে গৈ আছে অকণমান জোৰত বলক একদম ভাল লগা নাই দেই যৌ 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 টাংকাই যাব বিচাৰ বুলি ৰাতি হবা হৈছে বৰষুণ আহিবা দেখিছে টাংকাই যাওঁ দেই এই লৰ বৰ ন ঠেল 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 পানীৰ ওপৰত ঠেলি কেনকে যাব মই গৈ ঠেল পেলাব গুটলি পানী মুখা খালো কোনে বা মুঠি দিছিলে ডেকা নহয় উঠি মৰ একে খেলত উঠা উৎপাদ সিহঁতৰ তাই টাইনিক পোচ দিবা আহিছে বহুত দ বুলি গোটেই মাটি জানো লাগে নাপা এনেকে সাঁতুৰি আছিলো ভাব ভাব চিনা দোকান নদলি হেৰিকা পানী দোকান গোটেই মোৰ চিকি দুখ একেবাৰে ভিজা মেকুৰী হান হ'ল হয় লৰাই থাকিব দিয়া নাই নহয় মই এৰি থৈ যাম বুলি কৈছো যাওঁ যাওঁ বঢ়িয়াকৈ যাওঁ বঢ়িয়াকৈ যাওঁ
কেউফালে গুজরি গুমরি আহিলাবান উটুয়াই নিলে হি গাঁওখন সুখরে পদা পলকতে উঠি গেল আমারে ওই তিরিটু কিবা করি উঠি আহিল ভেলরে মাঝত গান মিলছি না টেনশনতে গান বাহি গৈ দিলো এইটো বানপানীত জো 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 খ জো খ জো ভাত খাই ফেলে ঘুমা গৈ যায় ভাগার লাগছি ভেল বনোৱা